মুহূৰ্তত এটা কথা এটা ক'ব লাগিব যে যিহেতু ভিক্টৰ দাস যিগৰাকী অভিযোগ কৰিছে যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি নিযুক্তি পৰীক্ষা হৈছিল সেই পৰীক্ষা হৈ যোৱাৰ পাছত হঠাতে তেওঁ এটা টুইট কৰিছিল, অসম আৰক্ষীক টেগ কৰি পেলাই তেওঁ টুইট কৰিছিল যে সেইসমূহ পৰীক্ষাৰ পদৰ বাবে 3-8 লাখ টকা এটা চক্ৰই আচলতে বিচাৰি আছে আৰু সেই চক্ৰটোৱে বিভিন্ন পৰীক্ষাৰ্থীক টাৰ্গেট কৰি ফোন কৰিছে বা তেখেতসকলে এটা মেছেজ এৰি দিছে আৰু সেই সমগ্ৰ সেই কথাখিনিকে আচলতে টুইটযোগে অসম আৰক্ষীক জনাইছিল এইগৰাকী ভিক্টৰ দাসে। কিন্তু এটা কথা ক'ব লাগিব যিহেতু যোৱাকালি তেখেতক পাণবজাৰ আৰক্ষী থানাত সেই সমগ্ৰ প্ৰক্ৰিয়াটোক লৈ তেওঁক কালি সোধা পোছা কৰা হৈছিল আৰু তেওঁৰ হাতত যিসমূহ তথ্য প্ৰমাণ আছিল সেইসমূহ পাণবজাৰ আৰক্ষীয়ে তেওঁক বিচাৰিছিল। কিন্তু এই মুহূৰ্তত আমাৰ হাতত এটা তথ্য আহি পৰিছে যে তেওঁ আৰক্ষীক আচলতে কোনো ধৰণৰ উপযুক্ত তথ্য প্ৰমাণ দিব পৰা নাই আৰু যাৰ ফলশ্ৰুতিত আচলতে তেওঁ কালি যেতিয়া পাণবজাৰ থানাত সোমোৱাৰ প্ৰাক মুহূৰ্তত তেওঁ কৈছিল যে তেওঁৰ হাতত বিভিন্ন ধৰণৰ তথ্য আছে, বিভিন্ন তেওঁৰ ঠাইত প্ৰমাণ আছে, সেই প্ৰমাণসমূহ তেওঁ আৰক্ষীক দিব আৰু সেইসমূহ তথ্যৰ ভিত্তিত আচলতে আৰক্ষীয়ে তদন্ত কৰিব পাৰিব যে এই যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ল সেই পৰীক্ষাত আচলতে কেনেধৰণে টকাৰ লেনদেন কৰিব বিচৰা হৈছে বুলি যিহেতু তাত কৰা হৈছে। কিন্তু তেওঁ যেতিয়া আৰক্ষীৰ সোধপোছৰ পিছত তেওঁ যেতিয়া থানাৰ পৰা ওলাই গৈছিল তেওঁ কিন্তু কোনো ধৰণৰ মন্তব্য দিয়া নাছিল আৰু ইয়াৰ অৰ্থ হ'ল যে অসম আৰক্ষীয়ে এটা কথা তেওঁক স্পষ্টকৈ এটা কথা কৈছে মহানগৰ আৰক্ষীয়ে যে সমগ্ৰ বিষয়টোক লৈ সংবাদ মাধ্যমৰ আগত সেই মুহূৰ্তত যাতে মুখ খুলিব নালাগে কিয়নো আৰক্ষীয়ে সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ ADGP যিহেতু GP সিঙে সমগ্ৰ বিষয়টো যিহেতু তেওঁ তদাৰক কৰি আছে গতিকে তেওঁ এই মুহূৰ্তত সংবাদ মাধ্যমক কোনো ধৰণৰ মন্তব্য নিদিবলৈ তেওঁ সকীয়াই দিয়ে আৰু যাৰ ফলশ্ৰুতিত তেওঁ থানাৰ পৰা ওলাই যোৱাৰ সময়ত কোনো ধৰণৰ মন্তব্য নিদিল আৰু আজি তেওঁ পুৱাই আচলতে ইয়াত হাজিৰ হৈছিল। হাজিৰ হোৱাৰ পাছত তেওঁ কোনো ধৰণৰ মন্তব্য দিয়া নাছিল আৰু আৰক্ষীয়ে তেওঁক এটা অন্য স্থানলৈ এই মুহূৰ্তত তেওঁক লৈ যোৱা হৈছে ভিক্টৰ দাসক, কিন্তু ক'ত লৈ যোৱা হৈছে সেই বিষয়ে আমাক এই মুহূৰ্তলৈকে জনোৱা নাই আৰু এইগৰাকী ভিক্টৰ অভিযোগকাৰীক আচলতে এই মুহূৰ্তত আৰক্ষীৰ উচ্চপদস্থ এটা দলে তেওঁক জেৰা কৰি থকা হৈছে যে সমগ্ৰ বিষয়টো তেওঁ নিজা সৃষ্টি আছিল নে কোনোবাই তেওঁক জনাইছিল নে তেওঁৰ হাতত তথ্য আছে। যদি তেখেতৰ হাতত তথ্য নাই এই মুহূৰ্তত এটা সম্ভাৱনা এই মুহূৰ্তত আহি পৰিছে যে যদি ভিক্টৰ দাসে উপযুক্ত তথ্য প্ৰমাণ থকা যদি আৰক্ষীৰ হাতত জমা দিব নোৱাৰে তেন্তেহ'লে তেওঁক আটক কৰিব আৰক্ষী আৰু তেখেতৰ হয়তো গ্ৰেপ্তাৰো হ'ব লগা হ'ব পাৰে। এই সম্ভাৱনা আছে এই মুহূৰ্তত, আমি এই মুহূৰ্তত ক'ব নোৱাৰোঁ যে তেওঁ গ্ৰেপ্তাৰ হ'ব। কিন্তু যিহেতু সমগ্ৰ যি নিযুক্তি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোক লৈ যিহেতু চৰকাৰ যথেষ্ট তৎপৰ হৈ আছে যে কেনেদৰে নিকাভাৱে সেইসমূহক নিযুক্তি দিব পাৰি, কিন্তু তাৰ মাজত ভিক্টৰ দাসৰ এই টুইটে আচলতে যথেষ্ট প্ৰশ্নবোধকৰ ইয়াত আৱিৰ্ভাৱ কৰিছিল। গতিকে এনে মুহূৰ্তত এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে চৰকাৰ ৰাজ্য চৰকাৰে পোনপটীয়াভাৱে এই সমগ্ৰ অভিযোগটোক লৈ আৰক্ষীক নিৰ্দেশ দিছে যে এই অভিযোগটো আচলতে চাব লাগে। গতিকে এনে মুহূৰ্তত ভিক্টৰ দাসে আচলতে কাৰ পৰোচনাত পৰি বা কাৰ তথ্যৰ ভিত্তিত এইদৰে এটা অভিযোগ আনিছিল যাৰ বাবে গোটেই ৰাজ্যত আচলতে হাহাকাৰ সৃষ্টি হ'ল, গতিকে এনে এই মুহূৰ্তত আৰক্ষীক সেইসমূহ তথ্য লাগে। গতিকে এই মুহূৰ্তত তেওঁক এটা অন্য স্থানত মহানগৰ আৰক্ষীৰ উচ্চপদস্থ বিষয়ে জেৰা কৰি থকা হৈছে যে তেওঁৰ হাতত থকা সেই তথ্যসমূহ কিমান যুক্তিসংগত, গতিকে যদি যুক্তিসংগত নহয় তেওঁক আটক কৰি হয়তো সমগ্ৰ বিষয়টোত তেওঁ বিধি পথালি দিয়াৰ অভিযোগত আচলতে তেওঁক আটক কৰিব পাৰে। গতিকে এই মুহূৰ্তত ভিক্টৰ দাসক অন্য স্থানত যিহেতু জেৰা কৰি থকা হৈছে গতিকে কিছু সময়ৰ পাছত উচ্চপদস্থ বিষয়ে যিহেতু সংবাদ মাধ্যমক সম্বোধন কৰিব গতিকে তাৰ পাছত হয়তো পোহৰলৈ আহিব যে সমগ্ৰ ঘটনাটোৰ লগত আচলতে ভিক্টৰ দাস কেনেধৰণে জড়িত বা কোনোবা এই কোনো এক চক্ৰ আচলতে সমগ্ৰ ব্যৱস্থাটোক লৈ বিধি পথালি দিব বিচাৰিছে নেকি তাক লৈ আচলতে প্ৰশ্ন উত্থাপন হৈছে।